আনফালে তিনি দিনৰ সিআইডিৰ জিম্মাত আশীৰ্বাদ হাজৰিকা মঙ্গলদৈ আদালতে সিআইডিৰ জিম্মাত দিলে আশীৰ্বাদ হাজৰিকাক ধুলা থানাত গোচৰৰ ভিত্তিত হাজিৰ কৰা হৈছিল আদালতত আদালতৰ নিৰ্দেশৰ পাছতে আশীৰ্বাদ হাজৰিকাক লৈ গুৱাহাটীলৈ উভতিছে সিআইডিৰ দল তিনি দিন হাজৰিকাক জেৰা চলাব ক্ৰিমিনেল ইনভেষ্টিগেচন ডিপাৰ্টমেণ্টে বৃহস্পতিবাৰে নিশা সিআইডিয়ে গ্ৰেপ্তাৰ কৰিছিল আশীৰ্বাদ হাজৰিকাক আমি পুনৰবাৰ জনাইছো তিনি দিনৰ সিআইডিৰ জিম্মাত আশীৰ্বাদ হাজৰিকা মঙ্গলদৈ আদালতে সিআইডিৰ জিম্মাত দিলে আশীৰ্বাদ হাজৰিকাক ধুলা থানাত ৰুজু হোৱা গোচৰৰ ভিত্তিত হাজিৰ কৰোৱা হৈছিল আদালতত আদালতৰ নিৰ্দেশৰ পাছতে আশীৰ্বাদ হাজৰিকাক লৈ গুৱাহাটীলৈ উভতিছে সিআইডিৰ দল তিনি দিন হাজৰিকাক জেৰা চলাব ক্ৰিমিনেল ইনভেষ্টিগেচন ডিপাৰ্টমেণ্টে বৃহস্পতিবাৰে নিশা সিআইডিয়ে গ্ৰেপ্তাৰ কৰিছিল আশীৰ্বাদ হাজৰিকা আনফালে এছ পি ৰাজমোহন ৰায়কো তিনিদিনৰ চি আই ডিৰ জিম্মালৈ প্ৰেৰণ কৰিছে বিশেষ আদালতে ইফালে এডিচনেল এছ পি ৰূপম ফুকনক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে বিশেষ আদালতে এ এছ পি ৰূপম ফুকন সমান্তৰালভাৱে আমি কৈছো এছ পি ৰাজমোহন ৰায়ৰ খবৰ ৰাজমোহন ৰায়ক তিনিদিনৰ চি আই ডিৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে এডিচনেল এছ পি ৰূপম ফুকনক ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে বিশেষ আদালতে মঙলদৈ বিশেষ আদালতৰ এই নিৰ্দেশনা মুঠতে চি আই ডিৰ তদন্তত এতিয়া পোহৰলৈ আহিছে ধুলাকাণ্ডৰ ন ন তথ্য ধুলা থানাৰ তদানীন্তন অ' চি উৎপল বৰাৰ গাড়ী চালকক আটক কৰা হৈছে চি আই ডিয়ে জেৰা কৰিছে গাড়ী চালক গুলেনুৰক যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে গুলেনুৰ এছ পি এ এছ পিক ধনৰ টোপোলা আনি দিছিল গুলেনুৰে এছ পি ৰাজমোহন ৰায়ক 2 লাখ টকা দিছিলগৈ গুলেনুৰে এ এছ পি ৰূপম ফুকনক 1.5 লাখ টকা দিছিল গুলেনুৰে অ' চি উৎপল বৰাই গুলেনুৰৰ হতুৱাই লেনদেন কৰিছিল ধন ঘাতক কৃষ্ণ কমল বৰুৱাৰ পৰা ধন লৈ শীৰ্ষ বিষয়াক মেনেজ কৰিছিল উৎপল বৰাই এতিয়া কেঁচু খান্দোতে সাপ ওলাইছে এজনৰ পাছত আন এজন ধৰা পৰিয়ে আছে চি আই ডিৰ তদন্তত পোহৰলৈ আহিছে ধুলাকাণ্ডৰ ন ন তথ্য ধুলা থানাৰ তদানীন্তন অ' চি উৎপল বৰাৰ গাড়ী চালককো আটক কৰা হৈছে চি আই ডিয়ে জেৰা কৰিছে গাড়ী চালক গুলেনুৰক যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হ'ব পাৰে গুলেনুৰ এতিয়া জেৰা চলাই থকা হৈছে কিন্তু অতি সোনকালে গুলেনুৰ আৰক্ষীৰ জিম্মাত অৰ্থাৎ গ্ৰেপ্তাৰ হ'ব পাৰে গুলেনুৰ এছ পি এ এছ পিক ধনৰ টোপোলা আনি দিছিল এইগৰাকী গাড়ী চালক গুলেনুৰে এছ পি ৰাজমোহন ৰায়ক 2 লাখ টকা দিছিলগৈ গুলেনুৰে এ এছ পি ৰূপম ফুকনক 1.5 লাখ টকা দিছিলগৈ গুলেনুৰে অ' চি উৎপল বৰাই গুলেনুৰৰ হতুৱাই লেনদেন কৰিছিল ধন ইয়াৰ মাজতে চি আই ডি কাৰ্যালয়লৈ বিধায়ক প্ৰশান্ত ফুকন যোৱাৰ ঘটনাত সৃষ্টি হৈছে তীব্র প্ৰতিক্ৰিয়া এই প্ৰতিক্ৰিয়াৰ অৱসান ঘটাই মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিলে এক গোচৰ দিবলৈহে চি আই ডি কাৰ্যালয়ত উপস্থিত হৈছে বিধায়কগৰাকী বিধায়ক প্ৰশান্ত ফুকন চি আই ডিৰ কাৰ্যালয়ত লাগিল টুলপাৰ এনেকৈ যাৰে মন যায় তেওঁ এই চি আই ডিৰ কাৰ্যালয়লৈ যাব নোৱাৰে জনপ্ৰতিনিধি এগৰাকীতো আৰু নোৱাৰে চি চি টিভিত প্ৰশান্ত ফুকন চি আই ডিৰ কাৰ্যালয়লৈ যোৱাৰ দৃশ্য থকা বুলি প্ৰচাৰ হোৱাৰ পিছতেই সৃষ্টি হ'ল তীব্ৰ প্ৰতিক্ৰিয়াৰ কিয়নো চি আই ডিৰ কাৰ্যালয়ত সম্প্ৰতি চলি আছে ধুলাকাণ্ডকে ধৰি বহু গোচৰ ভুৱা খবৰো ওলাল ধুলাকাণ্ডৰ অভিযুক্ত আৰক্ষী অধীক্ষক ৰূপম ফুকন হেনো প্ৰশান্ত ফুকনৰ আত্মীয় পিছে শাসকীয় বিধায়ক এগৰাকীৰ গাত লগা জগৰৰ প্ৰতিক্ৰিয়াৰ জবাব দিলে মুখ্যমন্ত্ৰীয়ে প্ৰথমতে মুখ্যমন্ত্ৰীয়ে ক'লে প্ৰশান্ত ফুকনে আত্মীয়ক লগ পাবলৈ প্ৰয়োজনীয় অনুমতি লৈহে গৈছিল আৰু সেয়া কৰাটো দুখনীয় নহয় তেওঁ ৰিলেটিভ হয় যিজন এডিচনেল এছ পি এছ পি আছে তেওঁ ৰিলেটিভ হয় আমাৰতো মানুহকতো কাষ্টডিত থকা মানুহক সকলোকে সকলোৱে গৈ লগ কৰিব পাৰে উইথ দ্য পাৰ্মিশ্যন অফ দ্য আই অ' অৰ দ্য অফিচাৰ গতিকে কোনোবা এম এল এ এজন যোৱাটো যদি আমি বন্ধ কৰিব লাগে আপোনালোক যোৱাটো বন্ধ কৰিব লাগিব তেতিয়া আকৌ ক'ব যে আমি কথা লুকাব চেষ্টা কৰিছো এইটো অপেন এণ্ড চাব কেছ সেইকাৰণে কোনোবাই আজিও যদি এছ পি গৰাকীকো কোনোবাই লগ কৰিব যায় তেওঁ ৰিলেটিভ হয় আমাৰ ক'বলগীয়া একো নাই খালি কাষ্টডিত থাকিলে কিছুমান নিয়ম আছে আপুনি ইণ্টাৰভিউ ল'ব নোৱাৰে পিছে মুখ্যমন্ত্ৰীৰ বক্তব্যটো ৰৈ গৈছিল খুঁত নিজৰ ভাষ্য সংশোধন কৰি মুখ্যমন্ত্ৰীয়ে ক'লে নহয় নহয় আত্মীয়ৰ কাষলৈ নহয় নিজৰ জোঁৱাইক চাইবাৰ ক্ৰিমিনেলৰ বলি হৈ 50 লাখ টকা সৰ্বস্বান্ত হোৱাৰ গোচৰ দিবলৈহে চি আই ডিৰ কাৰ্যালয়লৈ গৈছিল হেনো আচ্ছা মোক এখেতে বুজাই দিলে
আমাৰ উপাধ্যায় চাহাবে প্ৰশান্ত ফুকন সেই সময়ত তেওঁৰ কিবা 50 লাখ ৰুপিজৰ পুৰণা কেছ এটাক পাৰ্চু কৰাৰ কাৰণে তেওঁ যোৱা একৰ তেওঁ কাকো একুইজক লগ কৰা নাই। সেই কেছটো চি আই ডিত আছে, তাক পাৰ্চু কৰাৰ কাৰণে আহিছিলে। একাংশ সাংবাদিকে ভুলতে একিউজত লগ কৰা হয় বুলি লিখি দিলে। তেওঁৰ জোঁৱায়েকে ডমিনোজৰ কিবা ফ্ৰেঞ্চাইজ ল'বৰ কাৰণে 50 লাখ টকা জোঁৱায়েকৰ পৰা কোনোবাই চাইবাৰ ক্ৰাইম কৰি উলিয়াই লৈ গৈছিলে। যিয়ে নহওক, শুকুৰবাৰৰ গোটেই দিনটো এই বিষয়টো চৰ্চিত হৈ থাকিল বিভিন্ন মাধ্যমত। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মুকলি আকাশৰ তললৈ আহিল দেশৰ প্ৰাক্তন